ডিব্ৰুগড়, তিনিচুকীয়া, দুলীয়াজান, ওদালগুৰি, অন্ধ্ৰপ্ৰদেশত খেলিবলৈ গৈছিলোঁ। বাইদেউ, আপোনালোকে যে প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰিছে, এই তাৰ উদ্দেশ্য আৰু আপোনালোকৰ মানে যিটো আপোনালোকে ইয়াত অনুভৱ আপোনালোকে লাভ কৰিছে তাৰ বিষয়ে অলপ ক'ব নেকি? নিশ্চয়। আমাৰ চিচিয়া বগলনী আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত 1982 চনতে জন্ম লাভ কৰা এই সন্থাটোৱে প্ৰথমতে বহুখিনি, মই ইয়াৰ নহয় ছোৱালী, মই বোৱাৰীহে, মই 82 চনৰ বিষয়ে মই নাজানো, কিন্তু শুনামতে তেওঁলোকে বহুতখিনি কৰিছিলে। কৰাৰ পাছত মাজতে এই সন্থাটো অকণমান অলপ তাৰমানে পিছপৰি গৈছিলে। আকৌ এতিয়া বিশিষ্ট ব্যক্তি কেইজনমানৰ উদ্যোগত এই সন্থাটো আকৌ জীৱিত হৈছে, আৰু ইয়াত মই আজি 4 বছৰে জড়িত হৈ আছোঁ। আৰু ইয়াত মই বোৱাৰী হৈ অহাৰ পাছত মই দেখিলোঁ যে খো খো আৰু কাবাডীৰ বিষয়ে ইয়াত থকা যিসকল ল'ৰা ছোৱালী, তেওঁলোকে সেই ৰুলটো নাজানে। প্ৰতিটো খেলৰে ব্যাকৰণ থাকে, সেই ঠিক তেনেদৰে খো খো আৰু কাবাডীৰ ব্যাকৰণৰ বিষয়ে আমাৰ ইয়াৰ যিবোৰ ল'ৰা ছোৱালী উঠি আহিছে সিহঁতে নাজানা দেখি ময়ো এগৰাকী ডিষ্ট্ৰিক্ট প্লেয়াৰ আছিলোঁ। সেইকাৰণে মই ছাৰসকলৰ লগত আলোচনা কৰিলোঁ যে তেওঁলোকক এই বিষয়ে অলপ কিবা এটা জ্ঞান দিব পাৰোঁ নেকি। আৰু যিসকল আমাৰ ইয়াত সুপ্ত প্ৰতিভা লুকাই আছে তেওঁলোকক উলিয়াই আনিব পৰা চেষ্টা কৰিব পাৰোঁ নেকি বুলি। চিচিয়া বকুলনী আঞ্চলিক ক্ৰীড়া সন্থা 1982 চনতে জন্ম, ইয়াৰ কেইজনমান উদ্যোগী ব্যক্তিৰ সহযোগত এই অনুষ্ঠানটোৱে জন্ম লাভ কৰিছিল, আৰু জন্ম সময়ৰ পৰা আজি পৰ্যন্ত এই অনুষ্ঠানটিয়ে বিভিন্ন খেল, বিশেষকৈ ফুটবল, এথলেটিক্স, খো খো, কাবাডী, ভলী আদি খেলৰ প্ৰশিক্ষণ ইয়াত অনুষ্ঠিত হয় আৰু প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে। আৰু এই খেলপথাৰৰ পৰাই এতিয়ালৈকে বহুজন আমাৰ উদীয়মান খেলুৱৈ, প্ৰতিভাৱান খেলুৱৈ অসমৰ লগতে বাহিৰলৈও ৰাষ্ট্ৰীয় পৰ্যায়তো খেলিবলৈ সুবিধা পাইছে। 1982 চনৰ পৰা আজি পৰ্যন্ত 2020 চনলৈকে এই ক্ৰীড়া অনুষ্ঠানটোৱে আমাৰ এই অঞ্চলৰ বিশেষকৈ প্ৰতিভাৱান খেলুৱৈসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত, বিশেষকৈ ক্ৰীড়াৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে। আমাৰ ভাদৈ অঞ্চলৰ ক্ৰীড়া সাংবাদিক হিচাপে এই ক্ৰীড়া সন্থাৰ এই উদ্যোগটো আপোনাৰ বিষয়ে আপুনি কিভাৱে অলপ আমাক জনাব নেকি? আচলতে মই ক্ৰীড়া সাংবাদিক নহয়, মই এজন ক্ৰীড়া সংগঠক আৰু ক্ৰীড়াৰ লগত জড়িত হৈ ভাল পাওঁ। সমগ্ৰ ভাদৈ অঞ্চলত বহুতো প্ৰতিভা আছে, আৰু এই প্ৰতিভাসমূহ বিকাশ কৰাৰ ক্ষেত্ৰত আমাৰ যুৱ প্ৰজন্মসকল কেনেকৈ আগবঢ়াই নিব লাগে তাৰ আমাৰ এটা অভাৱ ঘটি আছে। সাম্প্ৰতিক সময়ত ক্ৰীড়া হৈছে এটা শৰীৰৰ অবিচ্ছেদ্য অংগ, আৰু ক্ৰীড়াৰ যোগেদি গোটেই বিশ্বতে নিজকে চিনাকি কৰি দিব পাৰি। শেহতীয়াকৈ সীমা দাসে এতিয়া বিশ্ব জিনিছে, তাই সু উপন্যাস হিচাপে সমাদৰ লাভ কৰিছে। আমাৰ ভাদৈ অঞ্চলত এনে প্ৰতিভা নথকা নহয়, যথেষ্ট প্ৰতিভা আছে। চিচিয়া ক্ৰীড়া সন্থা উদ্যোগত ইয়াৰ পদক্ষেপ লৈ আহিছে, ভাদৈ ক্ৰীড়া একাডেমি এটা জন্ম হৈছে, তাৰ জৰিয়তেও উদ্যোগ লৈ আহিছে, আৰু ভাদৈ অতীত কালৰ জৰিয়তেও ক্ৰীড়া ক্ষেত্ৰত বিভিন্ন উদ্যোগ লৈ আহিছে। আৰু আমাৰ যি আছু সংগঠন আছে, টাই আহোম সংগঠন আছে, বিভিন্ন সংগঠনে ক্ৰীড়া প্ৰতিভাৰ ক্ষেত্ৰত বিভিন্ন সময়ত ক্ৰীড়া সিহঁতে পাতি আহিছে, ফুটবলেই হওক বা অন্যান্য প্ৰতিযোগিতা। আমি ক'ব বিচাৰোঁ, ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰাতকৈও ক্ৰীড়াৰ প্ৰশিক্ষণৰ যোগেদি আমি এজন প্ৰকৃত খেলুৱৈ সৃষ্টি কৰিব পাৰোঁ, তাৰ ওপৰত মনোনিৱেশ কৰাটো দৰকাৰ হৈছে। আৰু খেলো ইণ্ডিয়াৰ জৰিয়তে এতিয়া অসম চৰকাৰে যথেষ্ট ক্ৰীড়া মন্ত্ৰালয়ৰ পৰা অৰ্থ সাহাৰ্য প্ৰদান কৰে, কিন্তু এই ক্ষেত্ৰত আমি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু আমি যোগাযোগ অব্যাহত ৰাখিব লাগিব। ছাৰসকলৰ লগত আমি আলোচনা কৰি আমি আজি 3-4 বছৰে এই খো খো আৰু কাবাডী প্ৰতিযোগিতাৰ বিষয়ে আমি আলোচনা কৰি আহি আমি পাতিছিলোঁ আগতে, কিন্তু এই বছৰৰ পৰা আমি চলন্ত ট্ৰফি কৰিছোঁ যাতে এই খো খো আৰু কাবাডী প্ৰতি বছৰে হৈ থাকে, আৰু ইয়াৰ পৰা আমি যাতে জিলা আৰু ৰাজ্যিকৰ পৰা নেশ্যনেল ৰাষ্ট্ৰীয় পৰ্যায়লৈ যদি নিব পাৰোঁ, এটা ল'ৰা হ'লেও নিব, ঠিক যেনেদৰে যেনে আমাৰ সুপ্ৰিয়া, আজি সুপ্ৰিয়া গগৈ নেশ্যনেল খেলি আজি এটা ভাল চাকৰি কৰি তেওঁ নিজকে সংস্থাপনত আগবঢ়াই নিব পাৰিছে, ঠিক তেনেদৰে আমি যদি প্ৰতিটো অঞ্চলৰ পৰা এগৰাকী এগৰাকী নিব পাৰোঁ উলিয়াই, আমাৰ অসমৰ আৰু ভাৰতৰ গৌৰৱ বুলি মই ক'ব। ইতিমধ্যে 2019 বৰ্ষতো আমি এথলেটিক্স এটা কেম্প, বিশেষকৈ 5 মহীয়া এটা কেম্প ইয়াত অনুষ্ঠিত কৰিছিলোঁ,
আৰু ইয়াৰ পৰাই আমাৰ বহুজন খেলুৱৈ অসমৰ বাহিৰলৈ খেলিবলৈ সুবিধা লাভ কৰিছে। তাৰ উপৰিও আমি ডিচেম্বৰ মাহত খো খো আৰু কাবাডী খেলৰ এটা প্ৰশিক্ষণ শিবিৰ ইয়াত আয়োজন কৰিছিলোঁ। বিশেষ কাৰণবশতঃ আমি অনুষ্ঠানটো 2020 চনৰ জানুৱাৰী মাহলৈ আমি পাছলৈ আনিবলগীয়া হ'ল, পষ্টপন কৰিবলগীয়া হ'ল। যোৱা 2020 চনৰ জানুৱাৰী মাহৰ 2 তাৰিখৰ পৰা আমাৰ একেধাৰে আজি ছদিনীয়া এটা আমি প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰিছোঁ। ইয়াত আমাৰ এই ভাদৈ বকুলনী কেইবাখনো স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে আহি সহযোগ কৰিছেই, অংশগ্ৰহণ কৰিছেই। আৰু ইয়াত আমাৰ এই অনুষ্ঠানৰ বিশেষকৈ সভানেত্ৰী, সম্পাদক তাৰ উপৰিও অন্যান্য কৰ্মকৰ্তাসকলে যিসকলৰ ক্ৰীড়া প্ৰতিভা আছে তেখেতসকলে আমাৰ শিশুসকলক, এই ছাত্ৰ ছাত্ৰীসকলক ক্ৰীড়া প্ৰশিক্ষণ দি আছে। আৰু আমি কালিলৈ বিশেষকৈ 5 আৰু 6 এই 2 দিনত আমি প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। আৰু ইয়াত আমি আশা ৰাখিছোঁ যে 8টা দলে অংশগ্ৰহণ কৰিছে আৰু 8খন বিদ্যালয়ে অংশগ্ৰহণ কৰিছে। আৰু আমি আশাও ৰাখিছোঁ ইয়াৰ পৰা আমি খুব ভাল প্ৰতিভাৱান খো খো আৰু খেলুৱৈ, কাবাডী খেলুৱৈ আমি পাম। আৰু আমি এই কথাটো পৰিকল্পনা কৰিছোঁ ইয়াৰ পৰা যিসকল আমাৰ ভাল খেলুৱৈ তেওঁলোকক জিলা, ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যোৱাৰ আমি এটা সংকল্প কৰিছোঁ। আৰু আমি দেখিছোঁ আমাৰ শিশুসকলৰ মাজত এই প্ৰতিভাবোৰ আছে আৰু এই প্ৰতিভাৱান খেলুৱৈসকলে আমাৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিব, এয়ে আমাৰ ক'বলগীয়া। মই এই ফিল্ডখনৰ লগত জড়িত হোৱাৰ পৰা মই ভাদৈ পাচালি ফিল্ডত হোৱা খেলৰ গ্ৰাম্য ক্ৰীড়া হওক, ফুটবল হওক, মই তেওঁ সেই তালৈ গৈছিলোঁ। দেখিছোঁ যে বহুত প্ৰতিভা ইয়াত লুকাই আছে। আমাৰ উলিয়াই নিবলৈ গাইড বোলা বস্তু এটা লাগে, যিসকলে নেকি তেওঁলোকক ঘৰৰ ভিতৰৰ পৰা আমাৰ পক্ষী ল'ৰা ছোৱালীবোৰ প্ৰতিভা আছে যদিও তেওঁলোকৰ গাৰ্জেনো আগ্ৰহ থাকিব লাগিব। লাগে আমি যদি ঘৰত গৈ গৈ গাৰ্জেনসকলক আমি বুজাব পাৰোঁ যে আজিকালি খেলৰ ওপৰত চৰকাৰে কিমান সাহাৰ্য দিছে, কিমান সুবিধা দিছে, তেওঁলোকে নাজানিব পাৰে। আমাৰ ইয়াত সৰহভাগ আমাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া অঞ্চলৰ চাহ জনজাতিৰ ল'ৰা ছোৱালী বেছি আছে আৰু তেওঁলোকৰ খুব তাৰমানে হেৰিটো শিক্ষিত সেইটো অলপ কম আছে। তেওঁ সেইকাৰণে আমি তেওঁলোকৰ ঘৰৰ পৰা আমি যাতে উলিয়াই নিব পাৰোঁ আৰু আমাৰ বিদ্যালয়ত পঢ়ি থকা ল'ৰা ছোৱালীবোৰৰ পৰাও যদি আমি কিছুমান ল'ৰা ছোৱালী উলিয়াই নিব পাৰোঁ আৰু আমাৰ ভাদৈ বকুলনী পৰা বহুত ল'ৰা ছোৱালী ওলাই যাব বুলি মই আশা কৰিছোঁ। আৰু ইয়াত বহুত আছে খেলৰ প্ৰতি আগ্ৰহ থকা ল'ৰা ছোৱালী। তুমি এই প্ৰশিক্ষণ শিবিৰত আহিছা, এই তোমাৰ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। তুমি ৰাষ্ট্ৰীয় পৰ্যায়তো খেলিছা, ক'ত ক'ত খেলিছা, কেনেকৈ মানে কোন কোন প্ৰতিযোগিতাত খেলিছা সেইটো অলপ আমাক জনাবা নেকি? মই ডিব্ৰুগড়, তিনিচুকীয়া, দুলীয়াজান, ওদালগুৰি, অন্ধ্ৰপ্ৰদেশত খেলিবলৈ গৈছিলোঁ। মোৰ গেম হৈছে ৰাণ। কোন কোন প্ৰতিযোগিতাত তুমি কি কি মেডেল পাইছা? মই 100 মিটাৰ, 200 মিটাৰত গ'ল্ড পাইছিলোঁ। দুলীয়াজানত মই ব্ৰঞ্জ ছেকেণ্ড মেডেল পাইছিলোঁ আৰু তিনিচুকীয়াত পাইছিলোঁ ফাৰ্ষ্ট গ'ল্ড মেডেল। তোমাৰ ঘৰ? ঘৰ বৰপথাৰ ভাদৈ পাছিল। কৈছে আপুনি ডিষ্ট্ৰিক্ট চেম্পিয়ন, আপুনি এই খেলৰ লগত মানে সৰুৰ পৰাই হয়তো জড়িত, এই খেলৰ লগত জড়িত হোৱাৰ প্ৰেৰণা আপুনি ক'ৰ পৰা পালে? মোৰ দেউতাৰ পৰা মই প্ৰথম পাইছিলোঁ। মই সৰুতে থাকোঁতে দেউতাই মোক লৈ গৈছিলে, মই প্ৰথমতে খেলা নাছিলোঁ, দেউতাই মোক লৈ গৈছিলে কম্পিটিশ্যনত, মোক নহয় চাবৰ কাৰণে। তাৰ পাছত মই কম্পিটিশ্যনত গ'লোঁ ডিষ্ট্ৰিক্ট লেভেললৈকে। তাৰপিছত দেউতাৰ মোৰ প্ৰথম কাবাডীৰ ৰেফাৰী আছিলে, তাৰপৰা দেউতা নেশ্যনেল ৰেফাৰী হ'ল, এতিয়া অল অসমৰ ছিলেকশ্যন বৰ্ডৰ চেয়াৰমেন। তাৰপিছত মোৰ ভাইটিও খেলে, ডাঙৰ ভাইটি ফুটবল খেলিছিলে, নেশ্যনেল লেভেল খেলিছিলে, সি এতিয়া SSB খেলৰ পৰাই চাকৰি পালে। আৰু সৰু ভাইটিও খেলৰ লগতে জড়িত, সি ডিব্ৰুগড় ইউনিভাৰ্চিটিত BPED কৰি MPED ফাৰ্ষ্ট ক্লাছ কৰি এতিয়া সি গুৱাহাটীত জব কৰি আছে। দেউতাৰ নাম? মোৰ দেউতাৰ নাম শিৱ সন্দিকৈ। অৰিজিনেল ঘৰ? মোৰ মাৰ ঘৰ ধেমাজি।